যি মহিলাই অনবৰতে হাঁহি থাকে, চিঞৰি চিঞৰি হাঁহে, যিগৰাকী মহিলাই প্ৰতিটো কথাতেই হাঁহে, সেই মহিলা কেনেকুৱা ধৰণৰ হয়, কেনেকুৱা স্বভাৱৰ হয়, সেই সন্দৰ্ভতেই এই ভিডিঅ'টোত আলোচনা কৰিম। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ, এন অলৱেজ বি পজিটিভ। শাস্ত্ৰই কৈছে কথাৰ প্ৰতি হঁহা মহিলা কেনেকুৱা ধৰণৰ হয় সেয়া তেওঁৰ হাঁহি দেখিয়েই অনুমান কৰি ল'ব পাৰি। হঁহাটো কেতিয়াও বেয়া নহয়, হাঁহিয়ে মানুহৰ মুখমণ্ডলৰ মূল্য বৃদ্ধি কৰে। হাঁহিমুখীয়া মানুহক সকলোৱে ভাল পায়, কিন্তু এই হাঁহিটোৱেই কেতিয়াবা আপোনাক বিপদতো পেলাব পাৰে, কাৰণ এই হাঁহিয়েই মানুহৰ চৰিত্ৰ আৰু সংস্কাৰ ফুটাই তোলে। যদি আপুনিও কথাৰ প্ৰতি হাঁহে, কোনো কাৰণ নোহোৱাকৈয়ে ঢেক ঢেককৈ হাঁহে, তেন্তে এই ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ চাব। ভিডিঅ'টো শেষলৈকে চালে আপুনি গম পাব কথাৰ প্ৰতি হঁহা বা সৰু সৰু কথাত বাৰে বাৰে হঁহা বা কোনো কাৰণ নোহোৱাকৈয়ে হঁহাটো কিমান বেছি বিপদজনক হয়। মই আকৌ কৈছোঁ, হঁহাটো এটা কলা। শাস্ত্ৰয়ো কৈছে হঁহা আৰু হহুঁৱা দুয়োটাই এক কলা, কিন্তু অতিমাত্ৰা হঁহাটোৰ পৰা আপোনাৰ সংস্কাৰ ফুটি উঠে। চাণক্য নীতি অনুসৰি যি মহিলাই খিলখিলাই হাঁহে বা হঁহাখিনিত কোনো দিখাৱা নাথাকে, এনেকুৱা মহিলা নম্ৰ আৰু দয়ালু স্বভাৱৰ হয়। খিলখিলাই একেবাৰে খুলি হঁহা মানুহ যদি আপুনি ক'ৰবাত লগ পায়, তেন্তে সেই মানুহৰ সৈতে আপুনি লগালগ বন্ধুত্ব গঢ়ি তুলিব পাৰে, কাৰণ এনেকুৱা মহিলা সহনশীল, দয়ালু আৰু আত্মবিশ্বাসী হয়। এনেকুৱা মহিলাই নিজতকৈ বেলেগৰ সুখটোকহে বেছি গুৰুত্ব দিয়ে। সেইবাবে এনেকুৱা মহিলা পত্নীৰূপেও সফল হয়, কাৰণ এনেকুৱা মহিলাৰ প্ৰেম ভাৱটো খুবেই বেছি শক্তিশালী। হিন্দু ধৰ্মীয় গ্ৰন্থত চাৰি প্ৰকাৰৰ হাঁহি আছে বুলি উল্লেখ কৰা হৈছে। এই চাৰি প্ৰকাৰৰ হাঁহিৰ বেলেগ বেলেগ পদ্ধতি আছে। সেই পদ্ধতিৰ পৰা মহিলাগৰাকী কেনেকুৱা সেয়া অনুমান কৰিব পাৰি। যি মহিলাই খিল খেলাই অৰ্থাৎ খুলি হাঁহি মাৰে, শাস্ত্ৰৰ মতে সেই মহিলা বহুত বেছি চঞ্চল হয়। এনেকুৱা মহিলাৰ হৃদয়খন বহুত বেছি কোমল হয়। সৰু সৰু কথাতে এনেকুৱা মহিলাই কান্দি দিয়ে। এনেকুৱা মহিলাৰ স্বভাৱ বহুত বেছি দুৰ্বল হয়। শাস্ত্ৰই কৈছে এনেকুৱা মহিলা সাক্ষাৎ মা লক্ষ্মীৰ স্বৰূপ হয়। এনেকুৱা মহিলা যাৰ ঘৰত থাকে, সেইখন ঘৰত কেতিয়াও আৰ্থিক অভাৱ অনাতন নহয়, সদায় সুখ সমৃদ্ধি বৃদ্ধি পায়। যি মহিলাই দেৰিলৈকে হাঁহি থাকে, কোনো কাৰণ নোহোৱাকৈয়ে হাঁহি থাকে, তেনেকুৱা মহিলাৰ স্বভাৱ পাগলৰ দৰে হয়। এনেকুৱা মহিলাৰ স্মৃতিশক্তি বহুত বেছি দুৰ্বল হয়। এনেকুৱা মহিলাই কিবা বস্তু এটা যদি কোনোবা স্থানত ৰাখি দিয়ে, কিছু সময়ৰ পিছতে আকৌ সেয়া পাহৰি যায়। কোনটো বস্তু ক'ত ৰাখিছিল সেয়া তেওঁ গম নোপোৱা হৈ যায়, আৰু বস্তুটো নিজেই ক'ৰবাত ৰাখি ঘৰৰ মানুহক বাৰে বাৰে সুধি থাকে। সৰু সৰু কথাত এনেকুৱা মানুহৰ বহুত বেছি খং উঠে, সেইবাবে এনেকুৱা মানুহ বহুত বেছি বিপদজনক। তাচ্ছিল্য কৰি হঁহা মানুহো যথেষ্ট বিপদজনক হয়। যি মহিলাই কোনোবা ভাল মানুহ বা সুন্দৰ পুৰুষক দেখি মনৰ মাজতেই হাঁহি থাকে, বেলেগ পুৰুষক দেখি মনত সন্তুষ্টিৰ ভাৱ ফুটি উঠে আৰু মনৰ মাজতেই হাঁহি থাকে, তেনেকুৱা মহিলাৰ স্বভাৱ ঠিক নহয় বুলি কোৱা হৈছে। এনেকুৱা মহিলাৰ আচৰণ বা স্বভাৱ শুদ্ধ নহয় বুলি বিশ্বাস কৰা হয়। যদি আপোনাৰ ঘৰতো এনেকুৱা মহিলা বাই ভনী আছে, তেন্তে তেওঁলোকৰ ওপৰত আপুনি বিশেষ নজৰ ৰখা উচিত। যি মহিলাই কথাৰ প্ৰতি হাঁহি থাকে, সৰু সৰু কথাতেই হাঁহি দিয়ে, সেই মহিলাৰ অন্তৰ একেবাৰে খোলা, হৃদয়খন একেবাৰে কোমল। নিজৰ হিতৰ পৰিৱৰ্তে বেলেগৰ হিতৰ কথাহে তেনেকুৱা মহিলাই চিন্তা কৰে। নিজৰ দুখ পাহৰি সন্মুখৰ জনৰ দুখকেই নিজৰ দুখ বুলি ভাবি লয় এনেকুৱা মহিলাই। এনেকুৱা মহিলাৰ অন্তৰ দয়া, মমতা আৰু কৰুণাৰে ভৰপূৰ হৈ থাকে। শাস্ত্ৰই কৈছে যি মহিলাই সৰু সৰু কথাত হাঁহি থাকে, এনেকুৱা মহিলাৰ ঘৰত কেতিয়াও দুখ দৰিদ্ৰতাই প্ৰৱেশ কৰিব নোৱাৰে। এনেকুৱা মহিলাৰ ঘৰত সদায় সুখ শান্তি বৰ্তি থাকে। এনেকুৱা মহিলাকো মা লক্ষ্মীৰ স্বৰূপ বুলি কোৱা হৈছে। শাস্ত্ৰই কৈছে যি মহিলাই কথা কৈ থাকোঁতেও হাঁহি থাকে আৰু সৰু সৰু কথাৰ উত্তৰো ধুনীয়াকৈ হাঁহি মৰমেৰে দিয়ে, এনেকুৱা মহিলা মা লক্ষ্মীৰেই স্বৰূপ বুলি কোৱা হয়। এনেকুৱা মহিলা যিজন পুৰুষৰেই পত্নী হয়, সেইজন পুৰুষ সদায় ভাগ্যশালী ৰূপেই পৰিগণিত হয়। যিখন ঘৰলৈ এনেকুৱা মহিলা লক্ষ্মী হৈ যায় বা কাৰোবাৰ পত্নী হৈ যায়, সেইখন ঘৰ সদায় স্বৰ্গ হৈ পৰে। এনেকুৱা মহিলাই নিজৰ পৰিয়াল সুন্দৰকৈ পৰিচালনা কৰাত সফল হয়। এনেকুৱা মহিলাই প্ৰতিটো কামেই খুব বেছি ভাবি চিন্তি কৰে, প্ৰতিটো খোজেই ভাবি চিন্তিহে পেলায় এনেকুৱা মহিলাই।
সেইবাবে এনেকুৱা মহিলাই জীৱনত কেতিয়াও ভুল সিদ্ধান্ত নলয়। তেনে মহিলাই কেতিয়াও এনেকুৱা কাম নকৰে যাৰ বাবে তেওঁ বা তেওঁৰ পৰিয়ালে বেলেগৰ ওচৰত মূৰ তল কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয়। শাস্ত্ৰৰ মতে এনেকুৱা মহিলা খোলা অন্তৰটো হয়েই, তদুপৰি এনেকুৱা মহিলাৰ অন্তৰ আৰু মগজুত জ্ঞানৰ ভাণ্ডাৰ থাকে। এনেকুৱা মহিলাৰ সন্তানো সংস্কাৰী হয়, বুদ্ধিমান হয়, সৎ গুণসম্পন্ন হয়। শাস্ত্ৰই কৈছে এনেকুৱা মহিলাৰ স্বামীজন যেনেকুৱাই নহওক, তাৰ পিছতো এনেকুৱা মহিলাই সুন্দৰকৈ পৰিয়াল চলাই নিব পাৰে। চাণক্য নীতি অনুসৰি মুখ বন্ধ কৰি নামমাত্ৰ শব্দ কৰি হঁহা মহিলাই নিজৰ কাম সিদ্ধি কৰাৰ ক্ষেত্ৰত উস্তাদ হয়। এনে মহিলাই নিজৰ মুখৰ লাভালাভ ভালকৈ বুজি পায়। এনেকুৱা মহিলাৰ অন্তৰ কঠিন বুলি কোৱা হৈছে। মৰম দয়া এনে মহিলাই দেখুৱাব নাজানে। বহু ক্ষেত্ৰত এনেকুৱা মহিলা অহংকাৰী বুলিও কোৱা হৈছে। যি মহিলাই শান্ত হৈ হাঁহে সেই মহিলাৰ মাজত বহুত বেছি দুখ সোমাই থাকে। কিন্তু মুখত মিচিকে হাঁহি লৈ এনেকুৱা মহিলাই দুখ লুকুৱাই ৰাখে। নামমাত্ৰ মুখত হাঁহি লৈ এনেকুৱা মানুহে নিজৰ দুখ লুকুৱাই ৰাখে। এনেকুৱা মহিলা বহুত বেছি বিশ্বাসজনক হয়। বেলেগৰ অনুভৱক, বেলেগৰ দুখক বহুত বেছি গুৰুত্ব দিয়ে এনেকুৱা মহিলাই। সেইবাবে চকু মুদি আপুনি এনেকুৱা মহিলাক বিশ্বাসত ল'ব পাৰে। আজিকালি বহু মানুহে হাঁহিবলৈ পাহৰি গৈছে। মানুহৰ দুখ দৰিদ্ৰতা ইমানেই বৃদ্ধি হৈছে যে মুখৰ হাঁহি নোহোৱা হৈছে। কিন্তু হাঁহিটো এনেকুৱা এক ঔষধ যি বহু বেমাৰ অনবৰতেই ভাল কৰি দিব পাৰে। যি মানুহৰ মুখত অনবৰতেই এটা মিচিকীয়া হাঁহি লাগি থাকে, সেই মানুহক কেতিয়াও দুখ দৰিদ্ৰতাই ঘেৰি ধৰিব নোৱাৰে। সেই মানুহে কেতিয়াও কোনো পৰিস্থিতিতেই হাৰ নামানে। সেই মানুহে সদায় হাঁহি হাঁহিয়েই যুঁজি যায়। যিমান দুখ নহওক কিয়, সকলো দুখ হাঁহিটোৰেই জয় কৰিব পাৰি। হাঁহিবলৈ কেতিয়াও পাহৰি নাযাব, সদায় হাঁহি থাকিব। হাঁহি থকাটোও কলা আৰু আনক হঁহুৱাব পৰাটোও কলা। আপোনাৰ বাবে যদি কাৰোবাৰ মুখত হাঁহি বিৰিঙিছে, তেন্তে আপুনি ভাগ্যৱান। আৰু আপুনিও যদি নিজে আজিৰ দিনটোত অনবৰতেই হাঁহি থাকিব পাৰিছে, তেন্তে আপুনিও ভাগ্যৱান। হাঁহিয়ে মানুহৰ মুখমণ্ডলৰ মূল্য বৃদ্ধি কৰে। সেইবাবে অনবৰতেই মুখত মিচিকীয়া হাঁহিটো লগাই থাকিব। কিন্তু এইটো নহয় যে আপুনি অট্টহাস্য কৰিব। তাৰ অৰ্থ এইটো নহয় যে আপুনি বিনা কাৰণত কোনো কথা নোহোৱাকৈ হাঁহি থাকিব। কোনো কথা নোহোৱাকৈ বিনা অৰ্থত হাঁহি থকাটো এক বেমাৰ। মই সেই বেমাৰৰ কথা কোৱা নাই, মই অনবৰতেই মিচিকীয়া হাঁহিটোৰ কথা কৈছোঁ যিটো ভগৱান শ্ৰীকৃষ্ণৰ মুখত আছিল। হাজাৰ দুখ হাজাৰ প্ৰত্যাহ্বানৰ মাজত থাকিও ভগৱান শ্ৰীকৃষ্ণৰ মুখৰ পৰা হেৰাই যোৱা নাছিল সেই ভুৱন ভুলোৱা মিচিকীয়া হাঁহিটো। আপুনিও কৃষ্ণৰ দৰে হওক, আপুনিও কৃষ্ণৰ দৰে মিচিকীয়াকৈ মুখত অনবৰতেই হাঁহিটো ৰাখক। চাওক, সকলো দুখ দৰিদ্ৰতা প্ৰত্যাহ্বান, সকলো বিপদ আপদ আপোনাৰ জীৱনৰ পৰা নোহোৱা হৈ যাব আৰু আপোনাৰ জীৱন আনন্দৰে ভৰি পৰিব। আপোনাৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিছোঁ। ভিডিঅ'টো যদি ভাল লাগিল, অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।